এই ভিডিঅ'টো নিবনুৱা যুৱক যুৱতী বন্ধু বান্ধৱীসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ কাৰণ শেহতীয়াভাৱে প্ৰকাশিত বহুকেইটা গুৰুত্বপূৰ্ণ চাকৰিৰ খবৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে একেলগে উপস্থাপন কৰা হৈছে ইণ্ডিয়ান আৰ্মীৰ অ'পেন ৰেলী আহিছে অসমৰ ক'ত আৰু কেতিয়া হ'ব লগতে শিক্ষক নিযুক্তিৰ এক ডাঙৰ খবৰ তদুপৰি এ এ আইৰ অধীনত তিনিশ আঠষষ্ঠিটা পথ মুকলি হৈছে এছ এছ চিৰ চাৰি হাজাৰ সাতশ একৈছটা পদৰ বাবে আকৌ আহিল ন'টিফিকেশ্যন এই সকলোখিনি আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে সেয়েহে অনুৰোধ কৰিছোঁ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব ইয়াৰ সকলো ইনফৰ্মেশ্যন লাভ কৰিবৰ বাবে যদি ভাল লাগে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু বন্ধু বান্ধৱীসকলৰ মাজতো শ্বেয়াৰ কৰিব যাতে সকলোৱে এই খবৰ লাভ কৰিব পাৰে প্ৰিয় বন্ধু বান্ধৱীসকল আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰেই ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰি অল কৰি ৰাখিবৰ বাবে সকলোকে অনুৰোধ জনাইছোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিত বৰাই স্বাগতম জনাইছোঁ জনাব বিচাৰিছোঁ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ কম্বাইন হায়াৰ ছেকেণ্ডেৰী লেভেল এক্সামিনেশ্যনৰ বাবে আকৌ প্ৰকাশ কৰা হৈছে ন'টিফিকেশ্যন যদিহে আপুনি বৰ্তমানলৈকে ইয়াৰ বাবে আবেদন কৰিব পৰা নাছিলে তেন্তে আহিছে সুখবৰ পুনৰ ইয়াৰ অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেট বৃদ্ধি কৰিছে ঊনৈছ ডিচেম্বৰলৈকে যিসকল বন্ধু বান্ধৱীয়ে আবেদন কৰিব পৰা নাছিলে অতি শীঘ্ৰেই ইয়াৰ বাবে আবেদন কৰি ৰাখক ইয়াৰ বাবে কোৱালিফিকেশ্যন কেৱল হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হ'লেই আবেদন কৰিব পাৰিব লগতে ইয়াত ইম্পৰ্টেণ্ট ডেটসমূহ দিয়া হৈছে যে লাষ্ট ডেট এণ্ড টাইম ফৰ মেকিং অন অনলাইন ফি পে'মেণ্ট একৈছ ডিচেম্বৰ লাষ্ট ডে'ট এণ্ড টাইম ফৰ জেনেৰেশ্যন অফ অফিচ চালান টুৱেণ্টি থ্ৰী ডিচেম্বৰ আৰু লাষ্ট ডেট পে'মেণ্ট থ্ৰ' চালান ইয়াৰ ডেট দিয়া হৈছে চৌবিছ ডিচেম্বৰলৈকে জনাব বিচাৰিছোঁ যুৱক যুৱতীসকলৰ বাবে আহিছে সুখবৰ এয়াৰপৰ্ট অথৰিটি অৱ ইণ্ডিয়াৰ অধীনত সৰ্বমুঠ তিনিশ আঠষষ্ঠিটা পদৰ বাবে ন'টিফিকেশ্যন প্ৰকাশ কৰা হৈছে আৰু ইয়াৰ পদ আৰু শিক্ষাগত অৰ্হতা সম্পৰ্কে আপোনালোকক জনাব বিচাৰিছোঁ প্ৰথম পদটো হৈছে মেনেজাৰ ইয়াৰ সৰ্বমুঠ পদ আছে এঘাৰটা আৰু ইয়াৰ বাবে বি ই নাইবা বি টেক ডিগ্ৰী থাকিব লাগিব লগতে পাঁচ বছৰ অভিজ্ঞতাও বিচাৰিছে দ্বিতীয় নম্বৰ পদটো হৈছে মেনেজাৰ টেকনিকেল ইয়াৰ সৰ্বমুঠ পদ আছে দুটা আৰু ইয়াৰ বাবে বি নাইবা বি টেক ডিগ্ৰী থাকিব লাগিব মেকানিকেলত লগতে পাঁচ বছৰ অভিজ্ঞতাও বিচাৰিছে তদুপৰি প'ষ্ট নেম হৈছে জুনিয়ৰ এক্সিকিউটিভ যিটো তিনি নম্বৰ ভেকেঞ্চি আহিছে ইয়াতে সৰ্বোচ্চ পদ আছে সৰ্বমুঠ পদ হৈছে দুইশ চৌষষ্ঠিটা আৰু ইয়াৰ বাবে বেচলৰ ডিগ্ৰী থাকিব লাগিব ছাইন্সত আৰু ফিজিক্স মেথেমেটিক্স আপোনাৰ ছাবজেক্ট থাকিব লাগিব নাইবা বেচলৰ ডিগ্ৰী কমপ্লিট হ'ব লাগিব ইঞ্জিনিয়াৰিঙত আৰু ফিজিক্স নাইবা মেথেমেটিক্স থাকিব লাগিব লগতে চাৰি নম্বৰ প'ষ্টটো হৈছে জুনিয়ৰ এক্সিকিউটিভ এয়াৰ অপাৰেচনছ ইয়াৰ সৰ্বমুঠ পদ আছে তিৰাশীটা আৰু ইয়াৰ বাবে গ্ৰেজুৱেশ্যন বিচাৰিছে ছাইন্সত আৰু লগতে এম বি এ থাকিব লাগিব দুবছৰৰ বাবে নাইবা বেচলৰ ডিগ্ৰী ইঞ্জিনিয়াৰিঙত কমপ্লিট হ'লেও আবেদন কৰিব পাৰিব আৰু যিটো পঞ্চমটো পঞ্চম নম্বৰ ভেকেঞ্চি আহিছে সেইটো হৈছে জুনিয়ৰ এক্সিকিউটিভ টেকনিকেল আৰু ইয়াৰ সৰ্বমুঠ পথ আছে আঠটা আৰু ইয়াৰ বাবে বি নাইবা বি টেক ডিগ্ৰী মেকানিকেলত থাকিব লাগিব লগতে যিটো ইলিজিবিলিটি ক্ৰাইটেৰিয়া সম্পৰ্কে উল্লেখ কৰা হৈছে যে মেনেজাৰৰ বাবে মেক্সিমাম থাৰ্টি টু ইয়াৰ্চ বিচাৰিছে আৰু জুনিয়ৰ এক্সিকিউটিভৰ বাবে মেক্সিমাম বিচাৰিছে টুৱেণ্টি চেভেন ইয়াৰ্ছ আৰু এইজ ৰিলেক্সেশ্যন থাকিবৰ বাবে যদিহে আপুনি আবেদন কৰিব বিচাৰে পোন্ধৰ ডিচেম্বৰৰ পৰা ইতিমধ্যে ইয়াৰ আবেদন প্রক্ৰিয়া আৰম্ভ হৈছে চৈধ্য জানুৱাৰী হৈছে ইয়াৰ আবেদন প্রক্ৰিয়াৰ শেষ তাৰিখ আৰু ইয়াৰ বাবে আবেদন কৰিবলৈ এ এ আই ডট এ ই আৰ অ' ডট ইন এই ৱেবচাইটৰ জৰিয়তে আপোনালোকে আবেদন কৰিব লাগিব এইবাৰ জনাব বিচাৰিছো শিক্ষক নিযুক্তিৰ এক ডাঙৰ খবৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত বৰ্তমান ৰাজ্যত ব্যাপক খেলিমেলিৰ সৃষ্টি হৈছে বহুতে ভুৱা চাৰ্টিফিকেট মাৰ্কশ্বিটেৰে শিক্ষকৰ নিযুক্তি পাবলৈ সক্ষম হৈছে এই ক্ষেত্ৰত এক সংবাদমেলৰ যোগেদি বহুখিনি গুৰুত্বপূৰ্ণ তথ্য প্ৰকাশ কৰিছে টে ৰুটি ন শিক্ষক সন্থাই সেই সংবাদ মেলৰ কিছু অংশ আপোনালোকক দেখুৱাব বিচাৰিছো আমি তেওঁলোকক সন্মান কৰিছিলোঁ আমি চাই আছিলোঁ কিন্তু তেওঁলোকৰ যিবোৰ গাফিলতি চাওক আমি কি কৰিছো তেওঁলোকে যিমানবোৰ এপইণ্টমেণ্ট লৈছে বা আমি দেখা পাইছো তেওঁলোকে জালিয়াতি কৰিছে বহুতে ভুৱা চাৰ্টিফিকেট দিছে কোনোবাই কোনোবাই মাৰ্কশ্বিট দিছে আৰু কোনো এনেকুৱাও কৰিছে কোনোবাই মানে বিভিন্ন ধৰণৰ দুই নম্বৰী কাৰ্যকলাপ কৰিছে কিন্তু তেওঁলোকে সেইবোৰ ধৰা পেলাব পৰা নাই কিয় কৰা নাই তেওঁলোকে তেওঁলোকেতো বিভাগত আছে তেওঁলোকক এটা নিৰ্দিষ্ট এটা পৰিমাণৰ মজুৰি দিয়া হৈছে আমিতো তেওঁলোকক সেইবোৰ কাম কৰিবলৈ যোৱা নাই আমি তেওঁলোকক বিশ্বাস কৰিছিলোঁ কিন্তু তৎস্বত্বেও আজি আমাৰ পৰা আমি তিনিশতকৈ বেছি প্ৰাৰ্থীৰ যিখিনি নেকি ভুৱা বুলি আমি প্ৰমাণিত কৰিব পাৰিছোঁ সেইখিনি তেওঁলোকলৈ প্ৰেৰণ কৰিছোঁ গতিকে সেইকাৰণে আমি কৈছোঁ যে আমি বিভাগীয় কৰ্তৃপক্ষকো অনুৰোধ কৰিছোঁ লগতে চৰকাৰকো অনুৰোধ কৰিছোঁ যিকোনো প্ৰকাৰে বাই হু কেণ্ড কুক আমাক বিধানসভাৰ আগতেই যাতে আমাক আমাৰ যিখিনি নাইণ্টিন উট্টিনৰ অৰ্থাৎ অসম টেট উটিনৰ যিখিনি প্ৰাৰ্থী আছে সকলোকে যাতে এপইণ্টমেণ্টৰ ব্যৱস্থা কৰে সকলোৰে কৰাৰ দৰে আমি অৱস্থান ধৰ্মঘটেই হওক অনখনেই হওক তেনেকুৱা ধৰণৰ কাৰ্যসূচী ল'বলৈ আমি বাধ্য হ'ম কিয়নো আমাৰো এটা জীৱন আছে আমাৰো এটা সপোন আছে আপোনালোক সকলোৱে জ্ঞাত আৰু তাতকৈ ডাঙৰ কথাটো হৈছে আকৌ এষাৰ মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ যিসকলৰ বয়স উকলি যাওঁ যাওঁ হৈছে এইটো সঁচা কথা যে তেওঁ আমাৰ চাৰ্টিফিকেটখন লাইফ টাইম কৰি দিছে কিন্তু আপোনালোকে চিন্তা কৰে মোৰ বয়স আজিৰ তাৰিখত পঁয়ত্ৰিছ বছৰ মুঠকৈ তেখেত আৰু জ্যেষ্ঠ তেখেতৰ প্ৰায় ফূৰ্তি ওচৰ হওঁ হওঁ এতিয়া নতুন যিখিনি জেনেৰেশ্যন আছে তেখেতৰ ফৰ্তি হৈছে কিন্তু নিউ যিখিনি জেনেৰেশ্যন আহি আছে তেওঁলোকৰ পাৰ্চেণ্টেজৰ লগত আমাৰ পাৰ্চেণ্ট ভাল পাৰ্থক্য তেনেক্ষেত্ৰত তেওঁলোকে যদি সেইটো ব্যৱস্থা নলয় তেতিয়াহ'লে আমি কেনেকৈ ক'ত আমি মৰিম কওক আমাৰ এটা জীৱন আছে আমাৰ সকলোৰে সপোন আছে গতিকে কাটৰ অনুৰোধ কৰিছোঁ লগতে আমি দাবী উখাপন কৰিছোঁ আপোনালোক চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষই অনতিপলমে যাতে আমাক সকলোকে যিসকল আমি নাইনটিন ফ'ৰ্টিনৰ প্ৰাৰ্থী আছোঁ সকলোকে নিযুক্তিৰ ব্যৱস্থা কৰে এটা বিভাগীয় যিবোৰ আসোহ আছে সেই সকলোবোৰ যাতে তেওঁলোকে শুদ্ধভাৱে পৰিচালিত কৰি আমাক ন্যায় প্ৰদান কৰে এইবাৰ জনাব বিচাৰিছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰ ইণ্ডিয়ান আৰ্মীৰ অ'পেন ৰেলীৰ বাবে এক খবৰ প্ৰকাশিত হৈছে ইয়াত উল্লেখ কৰা হৈছে যে এই ৰিক্ৰুইটমেণ্ট ৰেলী ফৰ ওমেন মিলিটেৰী পলিচ ইন আৰ্মি উইল বি কণ্ডাকটেড ফ্ৰম ডিচেম্বৰ ছেভেণ্টিন টু নাইণ্টিন এট নাৰেংগী মিলিটেৰী ষ্টেচন অৰ্থাৎ সোতৰ ডিচেম্বৰৰ পৰা ঊনৈছ ডিচেম্বৰলৈকে নাৰেংগী মিলিটেৰী ষ্টেচনত এক ৰেলী অনুষ্ঠিত কৰা হ'ব মহিলাৰ বাবে দিছ ৰেলী উইল বি হেল্প ফৰ কলকাতা এণ্ড নৰ্থ ইষ্ট ৰিক্ৰুইটমেণ্ট জোনছ অৰ্থাৎ এই ৰেলীটো কেৱল কলকাতা আৰু উত্তৰ পূৰ্বাঞ্চলৰ নৰ্থ ইষ্টাৰ্ণ ৰিক্ৰুইটমেণ্ট জোনৰ বাবেহে এই ৰেলীটো আহিছে গতিকে গ্ৰহীসকলে এই ৰেলীত অংশগ্ৰহণ কৰিব পাৰে যিসকলে ইণ্ডিয়ান আৰ্মিত যোগদানৰ সপোন পুহি ৰাখিছে তেওঁলোকৰ বাবে এইটো এটা সুখবৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে বৰ্তমানলৈ যিসমূহ তথ্য উপস্থাপন কৰা হ'ল যদি আপোনালোকৰ ভাল লাগিল লাইক কৰিব আৰু যদিহে প্ৰথমবাৰলৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব কাৰণ আমি ভিডিঅ'ৰ মাধ্যমেৰে শিক্ষামূলক বা বাতৰি জব আপডেট শিক্ষাসমূল আদিবোৰ আপোনালোকৰ বাবে আনি থাকোঁ নিবনুৱা যুৱক যুৱতী তথা ছাত্ৰ ছাত্ৰীসকলক সহায়ৰ উদ্দেশ্যে এই চেনেলটো গঠন কৰা হৈছে সেয়েহে আপোনালোকৰ সকলোৰে সহায় সহযোগিতা আন্তৰিকতাৰে কামনা কৰিছোঁ শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ জয় আই অসম